নমস্কাৰ, আবেলি বাতৰিলৈ স্বাগতম জনাইছো। দেশত কোভিড নাইণ্টিনত আৰোগ্য লাভ কৰা ৰোগীৰ হাৰ আজি 74.30% বৃদ্ধি পাইছে। যোৱা 24 ঘণ্টাত দেশখনত 62,282 গৰাকী লোক কোভিড নাইণ্টিন সংক্ৰমণৰ পৰা মুক্ত হৈ উঠিছে। ইয়াকে লৈ ভাৰতত সামগ্ৰিকভাৱে এতিয়ালৈকে কোভিড নাইণ্টিনত আৰোগ্য হৈ উঠা লোকৰ সংখ্যা 21,58,946 বৃদ্ধি পাইছে। একেদৰে দেশত কোভিড নাইণ্টিনত মৃত্যুৰ হাৰ 1.89% অৱনমিত হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে কয় যে যোৱা 24 ঘণ্টাত দেশত নতুনকৈ 68,898 গৰাকী কোভিড রোগী নতুনকৈ চিনাক্ত করা হৈছে। ইয়াকে লৈ দেশত কোভিড নাইণ্টিনত আক্রান্ত হোৱা লোকৰ সংখ্যা হৈছেগৈ 29,05,823। যোৱা 24 ঘণ্টাত 983 গৰাকী লোকৰ কোভিডত মৃত্যু হোৱাৰ ফলত দেশত এই ৰোগত মৃত্যু হোৱা লোকৰ সংখ্যা 54,849 বৃদ্ধি পাইছে। অসমত কোভিড নাইণ্টিন ৰোগৰ পৰা আৰোগ্য লাভ কৰা ৰোগীৰ সংখ্যা ক্ৰমাৎ বৃদ্ধি পাই আছে। স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় টুইটযোগে প্রকাশ করা অনুসরি কালি নতুনকৈ 2,772 রোগী সুস্থ হয়ে উঠার ফলত রাজ্যখনত এতিয়ালৈকে কোভিডত সুস্থ হয়ে উঠা রোগীর সংখ্যা 63,120 বৃদ্ধি পাইছে। যোৱা 24 ঘণ্টাত নতুনকৈ 1,735 রোগী চিনাক্ত হওয়ার পিছত রাজ্যখনত এই পর্যন্ত কোভিড আক্রান্ত রোগীর সংখ্যা 86,052 বৃদ্ধি পাইছে। সম্প্রতি 25,480 রোগীয়ে চিকিৎসা গ্রহণ করে আছে। আনহাতে রাজ্যখনত কালি এই রোগত 8 জন লোকৰ মৃত্যু হৈছে। ইয়াৰ ভিতৰত কামৰূপ মহানগৰ আৰু ডিব্ৰুগড় জিলাত 2 জনকৈ আৰু বৰপেটা, কৰিমগঞ্জ, কাৰ্বি আংলং আৰু ধুবুৰীত 1 গৰাকীকৈ লোক আছে। ইয়াকে লৈ ৰাজ্যখনত মৃত্যু হোৱা লোকৰ সংখ্যা 221লৈ বৃদ্ধি পাইছে। চলিত বছৰৰ ডিচেম্বৰৰ ভিতৰত কোভিড নাইণ্টিন প্ৰতিষেধক সাজু হৈ উঠিব বুলি কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী ডাঃ হৰ্ষবৰ্ধনে প্ৰকাশ কৰিছে। সাংবাদিকৰ সৈতে হোৱা কথা বতৰাত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰি লগতে কয় যে অহা এমাহৰ ভিতৰত আন 2টা প্ৰতিষেধক প্ৰস্তুতিৰ কাম আৰম্ভ কৰা হ'ব। ডাঃ হৰ্ষবৰ্ধনে কয় যে অহা বছৰৰ এপ্ৰিল মাহৰ পূৰ্বে এই প্ৰতিষেধক ব্যৱহাৰ কৰিব পৰা যাব। তেওঁ কয় যে 2 সপ্তাহৰ পূৰ্বে কোভাক্সিন নামৰ প্ৰতিষেধকবিধৰ পৰীক্ষা মানৱ দেহত ইতিমধ্যে আৰম্ভ কৰা হৈছে। সন্ত্ৰাসবাদক উদগনি দি থকাৰ বাবে পাকিস্তানক পৃথক কৰিবলৈ আন্তৰ্জাতিক সম্প্ৰদায়ৰ প্ৰতি ভাৰতে আহ্বান জনাইছে। বিভিন্ন ৰাষ্ট্ৰৰ সংসদৰ অধ্যক্ষসকলৰ 5ম বিশ্ব সন্মিলনত পাকিস্তানে দিয়া বিবৃতিৰ উত্তৰ হিচাপে ভাৰতে কালি আন্তৰ্জাতিক সম্প্ৰদায়লৈ এই আহ্বান জনাইছে। ভাৰতে কয় যে পাকিস্তানৰ প্ৰধানমন্ত্ৰীয়ে সেই দেশত প্ৰায় 40,000 সন্ত্ৰাসবাদী থকাৰ কথা স্বীকাৰ কৰিছে। জম্মু কাশ্মীৰৰ বিৰুদ্ধে 1965, 1971 আৰু 1999 চনত পাকিস্তানৰ আগ্ৰাসন, মুম্বাই আৰু সংসদ আক্ৰমণ, উৰি আৰু পুলৱামাত পাকিস্তানৰ পৃষ্ঠপোষকতাত হোৱা আক্ৰমণ সন্ত্ৰাসবাদৰ একোটা জ্বলন্ত উদাহৰণ বুলি ভাৰতে কয়। সন্মিলনত ভাৰতৰ লোকসভাৰ অধ্যক্ষ ওম বিৰলাৰ নেতৃত্বত এটা প্ৰতিনিধি দলে এই ভাৰ্চুৱেল সন্মিলনত অংশগ্ৰহণ কৰিছে। কোভিড নাইণ্টিন মহামাৰীৰ পৰিপ্ৰেক্ষিতত কৰ্মচাৰী ৰাজ্যিক বীমা নিগম চমুকৈ ESIC-এ ইয়াৰ নীতি নিয়মৰ কিছু শিথিলতাৰ কথা ঘোষণা কৰিছে। এই অনুসৰি কোভিড মহামাৰীৰ সময়ত চাকৰি হেৰুওৱা কৰ্মচাৰীসকললৈ 24 মাৰ্চৰ পৰা 31 ডিচেম্বৰৰ সময়ছোৱাৰ বাবে 3 মাহৰ দৰমহাৰ গড় হিচাপত 50% ধন নিগমে নিবনুৱা ভাট্টা হিচাপে প্ৰদান কৰিব। আজি নতুন দিল্লীত কেন্দ্ৰীয় শ্ৰম আৰু নিয়োগ মন্ত্ৰী সন্তোষ কুমাৰ গাংগোৱাৰৰ অধ্যক্ষতাত অনুষ্ঠিত ESIC-ৰ 182 সংখ্যক বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হয়। উল্লেখযোগ্য যে ESIC-এ অটল বীমিত ব্যক্তি কল্যাণ যোজনাৰ অন্তৰ্গত কৰ্মচাৰীসকললৈ কৰ্মচাৰী ৰাজ্যিক বীমা আঁচনিৰ অধীনত নিবনুৱা ভাট্টা প্ৰদান কৰি আহিছে। ইয়াৰ পাছতে অহা বছৰৰ 1 জানুৱাৰীৰ পৰা 30 জুনৰ ভিতৰত এই আঁচনি পূৰ্বৰ লেখীয়াকৈ বলবৎ হৈ থাকিব। অৱশ্যে প্ৰয়োজনীয়তা আৰু দাবীৰ প্ৰতি লক্ষ্য ৰাখি অহা 31 ডিচেম্বৰত এই সম্পৰ্কত পুনৰ পৰ্যালোচনা কৰা হ'ব। ভাৰত আৰু চীনৰ মাজৰ সীমা বিবাদ মীমাংসাৰ উদ্দেশ্যে কালি দুয়ো দেশৰ মাজত এখন যুটীয়া সচিব পৰ্যায়ৰ গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হয়। এই বৈঠকত দ্বিপাক্ষিক বুজাপৰা আৰু পূৰ্ব নিৰ্ধাৰিত বিধি অনুসৰি শান্তি অক্ষুণ্ণ ৰাখিবলৈ সিদ্ধান্ত গ্ৰহণ কৰা হয়। এই বৈঠকত প্ৰকৃত নিয়ন্ত্ৰণ ৰেখা, দেশ দুখনে মানি চলিবলগীয়া নিয়মাৱলী ভংগ নকৰাৰ ওপৰতো গুৰুত্ব আৰোপ কৰা হয়। দুয়োখন দেশৰ মাজৰ উত্তেজনাৰ উপশম ঘটোৱাৰ লক্ষ্যৰে অনুষ্ঠিত এই বৈঠকখন হৈছে 87 সংখ্যক বৈঠক।
উচ্চতম ন্যায়ালয়ৰ পূৰ্বৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈয়ে এখন এজনীয়া খণ্ড আদালতত প্ৰদৰ্শন কৰা আচৰণ সম্পৰ্কত তদন্ত বিচাৰি দাখিল কৰা এখন আবেদন উচ্চতম ন্যায়ালয়ে আজি অগ্ৰাহ্য কৰিছে। ন্যায়াধীশ অৰুণ মিশ্ৰৰ নেতৃত্বত ন্যায়াধীশ বি আৰ গাভাই আৰু ন্যায়াধীশ কৃষ্ণ মুৰাৰীক লৈ গঠিত খণ্ড বিচাৰপীঠখনে কয় যে অৰুণ ৰামচন্দ্ৰ হাবলিকাৰে এখন জনস্বাৰ্থ জড়িত আবেদনত পূৰ্বৰ মুখ্য ন্যায়াধীশগৰাকীৰ আচৰণ সম্পৰ্কত এখন তিনিজনীয়া বিচাৰপীঠ গঠন কৰিবলৈ দাবী জনাইছিল। অসমৰ বান পৰিস্থিতি ক্ৰমাৎ স্বাভাৱিক হবলৈ ধৰিছে। অৱশ্যে ব্ৰহ্মপুত্ৰৰ নিমাতীঘাট আৰু তেজপুৰৰ লগতে খোৱাঙত বুঢ়ীদিহিং আৰু নুমলীগড়ত ধনশিৰি নদীৰ পানী এতিয়াও বিপদসীমাৰ ওপৰেৰে বৈ আছে। ৰাজ্যখনৰ ধেমাজি, লখিমপুৰ আৰু শিৱসাগৰ জিলাৰ কেতবোৰ ঠাই এতিয়াও বানৰ কবলত আছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণে জনোৱা অনুসৰি ৰাজ্যখনত সম্প্ৰতি তিনিটা ৰাজহ চক্ৰৰ আঠখন গাঁৱৰ 1602 লোক বানাক্ৰান্ত হৈ আছে। বানাক্ৰান্ত ৰাইজৰ বাবে স্থাপন কৰা দুটা আশ্ৰয় শিবিৰত বৰ্তমানে 120 লোকে আশ্ৰয় গ্ৰহণ কৰি আছে। এইবাৰৰ বানত এতিয়ালৈকে 113 গৰাকী লোকৰ মৃত্যু হৈছে। উত্তৰ গুৱাহাটীস্থিত ভাৰতীয় প্ৰযুক্তিবিদ্যা প্ৰতিষ্ঠানে সহভাগী নামৰ এটা অনুষ্ঠানৰ জৰিয়তে প্ৰতিষ্ঠানখনৰ ওচৰৰ এখন গাঁৱৰ লকডাউন আৰু বানত ক্ষতিগ্ৰস্ত পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰে। এই খাদ্য সামগ্ৰী বিতৰণ অনুষ্ঠানত প্ৰতিষ্ঠানটোৰ সঞ্চালক টি জি সীতাৰমণে অংশগ্ৰহণ কৰে। সাহায্য কাৰ্যসূচীৰ আৰম্ভণি হিচাপে আজি প্ৰতিষ্ঠানটোৱে আমিন গাঁও লাঠিয়া বাগিচা আৰু ফেকাল্টি গেটৰ 300 পৰিয়ালৰ মাজত খাদ্য সামগ্ৰীসমূহ বিতৰণ কৰে। কামৰূপ জিলাৰ ডুমুনচকীৰ সমীপৰ শালমৰাৰ খাদ্যত বিষক্ৰিয়া হৈ এজন লোকৰ মৃত্যু হোৱাৰ লগতে আন 80 লোক অসুস্থ হৈ পৰে। এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ শুভাৰম্ভ অনুষ্ঠান উপলক্ষে বিতৰণ কৰা বুটমাহৰ পৰা এই বিষক্ৰিয়া হোৱা বুলি সন্দেহ কৰা হৈছে। কালি আৰু পৰহি আক্ৰান্তসকলৰ স্বাস্থ্যৰ অৱনতি ঘটাত তেওঁলোকক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয়। আক্ৰান্তসকলৰ ভিতৰত উত্তৰ গুৱাহাটীস্থিত জি এন আৰ চিত মৃত্যু হোৱা লোকজন মিনহাজ আহমেদ বুলি চিনাক্ত কৰা হৈছে। বাক্সা জিলাত যোৱা 24 নতুনকৈ 23 লোকৰ দেহত কোভিড 19 ধৰা পৰাৰ ফলত জিলাখনত এই ৰোগত আক্ৰান্ত হোৱা লোকৰ সংখ্যা 1055 বৃদ্ধি পাইছে। জিলা স্বাস্থ্য বিভাগে জনোৱা অনুসৰি জিলাখনত সুস্থ হৈ উঠা 662 ৰোগী ঘৰলৈ যাবলৈ দিয়া হৈছে। বৰ্তমানে জিলাখনত 379 লোক চিকিৎসাধীন হৈ আছে। বাক্সা জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ মানৱেন্দ্ৰ ভৰালী নামৰ এগৰাকী সহকাৰী আয়ুক্তৰ দেহত কোভিড 19 ধৰা পৰাৰ পাছত 48 বাবে জিলা উপায়ুক্তৰ কাৰ্যালয়টোক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰা হৈছে। স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এই বছৰ আয়োজন কৰা অনলাইন চুটি ছবি প্ৰতিযোগিতাত পুৰস্কাৰ লাভ কৰা সকললৈ কেন্দ্ৰীয় তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভড়েকাৰে অভিনন্দন জনাইছে। এটা টুইটত মন্ত্ৰী জাভড়েকাৰে এই চুটি ছবি প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি প্ৰতিযোগিতা সফল কৰি তোলাৰ বাবে অংশগ্ৰহণকাৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছে। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ উন্নয়ন নিগমে তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ সহযোগত যোৱা 24 পৰা 7 আগষ্টলৈ মাই গভ পৰ্টেল সহায়ত এই চুটি ছবি প্ৰতিযোগিতাখন অনুষ্ঠিত কৰিছিল। বিশিষ্ট সাহিত্যিক ধৰণীধৰ ৱাৰীৰ যোৱা নিশা তেওঁৰ বৰপেটা ৰোডৰ গোবৰ্ধনৰ বাসভৱনত মৃত্যু হয়। সাহিত্যিকগৰাকীয়ে তেওঁৰ জীৱনকালত সমাজ তথা সাহিত্য সংস্কৃতিৰ হকে সক্ৰিয় ভূমিকা গ্ৰহণ কৰিছিল। ৱাৰীয়ে তেওঁৰ উপন্যাস মৈহুৰকে ধৰি আন কেইবাখনো গ্ৰন্থ ৰচনা কৰি থৈ যায়। তেওঁৰ মৃত্যুত বড়ো সাহিত্য সভাই গভীৰ শোক প্ৰকাশ কৰি কয় যে তেওঁৰ মৃত্যু বড়ো সাহিত্য জগতৰ বাবে এক অপূৰণীয় ক্ষতি। আবেলিৰ বাতৰি ইমানত অন্ত পৰিল। নমস্কাৰ।